চাওক, প্ৰথম দিনাখনৰ পৰাই আমি নিশ্চিত আছিলোঁ যে আমাৰ বিৰোধীৰ উমৈহতীয়া ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী যশৱন সিনহা ডাঙৰীয়াই 26টা ভোট পাব বুলি আমি 100% নিশ্চিত আছিলোঁ। আৰু আপোনালোকো সকলোৱে দেখিছিলে, অসমৰ ৰাইজেও দেখিছিলে যে যিদিনাখন যশৱন সিনহা ডাঙৰীয়া অসমলৈ আহিছিলে সেইদিনাখন আমাৰ 26গৰাকী বিধায়কে সোঁশৰীৰে তেখেতৰ সমৰ্থনত কাষত থিয় দিছিল। গতিকে তেনেকুৱা পৰিস্থিতিত কালি যেতিয়া ভোটৰ গণনা হৈ গ'ল, আমি সকলোৱে গম পাইছোঁ যে মাত্ৰ 20টা ভোট আমাৰ বিৰোধী উমৈহতীয়া প্ৰাৰ্থীজনে পাবলৈ সক্ষম হৈছে। অৰ্থাৎ 6জন বিধায়কে আমি আশা কৰা 26টা ভোটৰ যে 6জনে ক্ৰছ ভোটিং কৰিছে এই কথা 100% নিশ্চিত। আৰু আমি বিশ্বাসী যে এই 6জন যি দুটলীয়া মানুহ আছে, যোনে নীতি আদৰ্শ নৈতিকতা বিসৰ্জন দি পেলাই এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত লৈছে, একে সময়তে দুটা আদৰ্শৰ প্ৰতি বিশ্বাস দেখুৱাবলৈ গৈছে, সেইকেইজন 6জনক আমি চিনাক্ত কৰিবলৈ সক্ষম হ'ম। আৰু চিনাক্ত কৰাৰ পাছত আমাৰ দলৰ যি সিদ্ধান্ত আছে সেই সিদ্ধান্ত মতে আমি তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিম। এইটোতো ওলাই পৰিছে, আপুনি গাদ্দাৰ বুলি কয় যি বিশেষণেৰে বিশেষিত নকৰক, কংগ্ৰেছৰ পৰা যে ক্ৰছ ভোটিং হৈছে এই কথাটো এতিয়া লোকঢাক হৈ থকা নাই। যদি চব দোষ আমি লোকৰ গাত জাপি দিওঁ, গোটেই দোষবিলাক যদি লোকৰ গাত জাপি দিবলৈ আমি দল হিচাপে চেষ্টা কৰোঁ, তেতিয়াও আমি মানি ল'ব লাগিব যে 4জনেতো ক্ৰছ ভোটিং কৰিছে। আমি যদি খন্তেক সময়ৰ কাৰণে কওঁ যে বাকী দোষ চব লোকৰ, তেতিয়াও 4জন বিশ্বাসঘাতক কংগ্ৰেছত আছে। মই বেলেগ বেলেগ দলে কি কৰিছে কি নাই কৰা এতিয়া নকওঁ, কাৰণ এতিয়া এই গোটেই তথ্যখিনি আমি আহৰণ কৰিবলৈ সক্ষমো হোৱা নাই, সময়ো পোৱা নাই। কিন্তু এটা কথা নিশ্চিত যে যদি কংগ্ৰেছৰ গোটেইকেইজন বিধায়কে ভোট দিলেহেঁতেন, তেতিয়াহ'লে আমাৰ বিৰোধীৰ সন্মিলিত প্ৰাৰ্থীজনে 24টা ভোট পালেহেঁতেন। আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত হুইপ নাই, হুইপ নথকাৰ কাৰণে যদি কোনোবা এজন কংগ্ৰেছী বিধায়কো কয় যে মই বিবেকৰ তাৰণাত, বিবেকৰ নিৰ্দেশত মই দ্ৰৌপদী মুৰ্মু ডাঙৰীয়াক ভোট দিছোঁ, কথাটো বেলেগ হ'লহেঁতেন, তেওঁক ৰাইজে বেলেগ ধৰণে ল'লেহেঁতেন। কিন্তু শৰীৰে সতি শৰীৰটো এফালে ৰাখিছে আৰু ভোটটো সিফালে দিছে, এইটোতো গ্ৰহণযোগ্য হ'ব নোৱাৰে। চিনাক্ত হৈছে নেকি? চিনাক্ত কৰিম আৰু কৰিব পাৰিম। দলৰ নিয়ন্ত্ৰণ কেতিয়াবা কেতিয়াবাতো আপুনি চলাই থকা গাড়ীখনো এক্সিডেণ্ট হয়, এদিন আপুনি চলাই থকা গাড়ীখনো এক্সিডেণ্ট হয়। চাওক, মইনা নায়কৰ যেতিয়া দুৰ্ঘটনাত পতিত হ'ল, 48 ঘণ্টালৈকে যিসকলে দ্ৰৌপদী মুৰ্মুক ৰাষ্ট্ৰপতি পদৰ ভোট বিচাৰি আজমল ডাঙৰীয়াৰ শ্ৰীচৰণত গৈ শৰণাপন্ন হৈছিলে, তেওঁলোকে কিন্তু মইনা নায়কে যেতিয়া দুৰ্ঘটনাপ্ৰাপ্ত হৈ প্ৰায় 48 ঘণ্টালৈকে হস্পিটেলত আছিল, কালি মই গৈ পাওঁতেও খবৰ লৈছিলোঁ ৰাতি গৈ পেলাই, তেওঁ কিন্তু খবৰ ল'বলৈ সময় পোৱা নাছিল। কিন্তু দ্ৰৌপদী মুৰ্মুৰ কাৰণে ভোট বিচাৰি আজমল ডাঙৰীয়াৰ ঘৰত গৈ কেনেকৈ কাওঁ বাও কৰিছিল, পাৱে পৰিহৰি কৰিছিল, সেইটো অসমৰ ৰাইজক আপোনালোকে সংবাদ মাধ্যমে দেখুৱাইছে। কিন্তু তাৰপাছত আপোনালোকে অসমৰ মুখ্যমন্ত্ৰীক সুধিব যে যিকেইজন এম পি আৰু এম এল এ গৈ পেলাই আজমল ডাঙৰীয়াক হাতে ভৰিয়ে ধৰিছিলে, আৰু আজমল ডাঙৰীয়াৰো তেওঁলোকক অভয়বাণী দিছিলে সেই সময়ত, সেই সময়ততো অভয়বাণী আমি টিভিত দেখিছোঁ যে আপোনালোক জিকিব জিকিব। গতিকে কোনে কয়, বিৰোধী ৰাজনীতিকে নিৰ্বাচনৰ আগত কোনোবা প্ৰতিদ্বন্দ্বীয়ে কয় নেকি যে মোৰ প্ৰতিদ্বন্দ্বীজন জিকিব বুলি? কিন্তু আচল সমীক্ষাটোতো চবেই জানে, মই দলৰ সভাপতি হিচাপে যিটো অনুভৱ কৰিছোঁ যে আমি 26টা ভোট পাবলগীয়া আছিল, 20টা ভোট পাইছে, তাৰে 24টা ভোট আমাৰ নিজৰ দলৰ আছিলে, আমাৰ যদি নিজৰকেইটা আমি ঠিকমতে দিলোহেঁতেন তেতিয়া 24 হয়, গতিকে সেই 4টাৰ পৰাতো আমি মুক্তি নাপাওঁ। গতিকে 4জনক বিচাৰি নুলিওৱালৈকে আমি শান্ত নহওঁ, আৰু 4জনক বিচাৰি আমি উলিয়াই ৰাইজৰ আদালতলৈ আগবঢ়াই দিওঁ।